Hi everyone, মই ৰচনাৰা welcome back to my YouTube channel. So আজি আকৌ এটা নতুন vlog start কৰিছো. আসলে জৰহাট যাও কাম কেটেমান আছে মোৰ আৰু হেগিটাও কৰিম আৰু আমাৰ সুস্মিতা বাকু লগ কৰিম. তাই মই অলপ বজা সজাও কৰিম. ৰেষ্টুৰেণ্টৰ কিবা এটা খাম. তো দেখাই দিম চাই দিব ব্লগটো হেকলৈকে. আৰু আজি মই পিন্ধিছো ফ্ৰক এটা. আসলে বহুত দিনতে লোৱা ফ্ৰক মোৰ পিন্ধা নহয়। আম্মাইটো মোক গালি পাৰি থাকে যে সৰু ছোৱালী মাহঁতৰ কাৰণে যিমানেই ডাঙৰ হ'ব লাগিলে মাহঁতৰ চকুত সদায় সৰুৱে। তো মায়ে কয় যে সৰু ছোৱালী পিন্ধিব লাগে ফ্ৰক, এতিয়াই নিপিন্ধি কেতিয়া পিন্ধিবা। চবেই মোক এইটো ডাইলগ মাৰে আৰু মোৰ লগৰবোৰেতো কৈয়ে থাকে তই কিমান চেলোৱাৰ নিপিন্ধ। তো সেইকাৰণে আজি ভাবিলোঁ যে গৰমো পৰিছে, তো সেইকাৰণে ফ্ৰক এটা পিন্ধি লৈছোঁ। সেইটো ভালেই লাগিছে বুলি ভাবিছোঁ আৰু আপোনালোকক কেনেকুৱা লাগিছে জনাব। ফুল গেটআপটো পাৰিলে দেখাবলৈ চেষ্টা কৰিম। তো এতিয়া মই ভাবিছোঁ গৈ থাকোঁ, দেখাই দিম চাই দিব ভিডিওটো সকলোকে। আমাৰ সুস্মিতা বাক লগ পালোঁ, লগ পালোঁ বুলি একেলগে আহিছোঁ, মানে একেলগে আহিছোঁ বুলি ক'ব পাৰি। আৰু আমি ক'লৈ আহিছোঁ, ক'লৈ লৈ আহিছে গম পাইছিলে, এতিয়া কৈছে বোলে লগ পালোঁ। আমি ক'লৈ আহিছোঁ কৈ দিয়া, এতিয়া নকওঁ যিদিনাখন হ'ব সেইদিনাখনি কওঁ। এখন ৰেষ্টুৰেণ্টখনৰ নামটো কৈ দিয়া। ৰেষ্টুৰেণ্টখনৰ নাম নতুনকৈ যোৰহাটত এখন খুলিছে, নামটো মই নাচালোঁ, একচুৱেলি মাহে আহিলোঁ চাই পেলাই কৈ আছোঁ। ওহানা নেকি? ওহানা। নাই লোকেনচন আহিছে নৰ্মেলকৈ, মই কৈছোঁ যে এইটো ভিডিঅ'ত দিম যে সেইকাৰণে গান এটা লগাই দি দিম আৰু। এনেও লাগিছে ৰ'ব, এনেও লাগিছে মোৰ পিছত আজি পাতলকৈ লাগিব, ভিডিঅ'ত দি দিবা দেই। কম হৈ গ'ল অকণমান হ'লেও আছে, হয়নে বাৰু কওকচোন? হ'লেও শকত নহওঁ, দেট ইজ দ্য মেটাৰ, সেইটোৱে ভাল কথা ন? খালেও শকত নহোৱাতে ভাল কথা, ভাল কথা। আমি দুজনী বেমাৰ বেছি আৰু সেয়াই আৰু। সুস্মিতা বাই মই অলপমান মানে যি টি কথা পাতিলোঁ দেখিলে আপোনালোকে, আৰু ভাবিলোঁ ৰেষ্টুৰেণ্টখন অলপমান দেখাই দিওঁ। নতুনকৈ খুলিছে, কে এফ চিৰ ওপৰত আছে ৰেষ্টুৰেণ্টখন, খুব ধুনীয়া আচলতে পৰিৱেশটো, আৰু মানে ৰেষ্টুৰেণ্টখনো গৈ ভাল লাগিল, বোলো দেখুৱাই দিওঁ আপোনালোকক। আৰু প্ৰাইচবোৰো ঠিকেই আছিল আৰু, ৰিজনেবল, খাব পাৰি। বা যাওঁ যিহেতু গৰম উঠিছিলে, খালোঁ আৰু কল্ড ড্ৰিংকছে খালোঁ, নতুনকৈ যিহেতু খুলিছে বোলো কল্ড ড্ৰিংকছ এটাকে খাই যাওঁ। গৈ থাকোঁ এতিয়া, আৰু কাম আছে আমি কৰি ল'মগৈ। তো এতিয়া গৈ আছোঁ কচৰি গলি, বাও কিবাকিবি সৰু সুৰা বজাৰ আছে, আৰু যিহেতু কচৰি গলি অলপ হ'লচেলত পাই ন ৰেটবোৰ, হ'লচেল সেইকাৰণে মানে ভাবিছোঁ ঈদো পাইছেহি আমাৰ, তো ঈদৰ কাৰণে মই ভাবিছোঁ জেঠাইলৈ শাৰী এখন ল'ম আৰু মোৰ মামাৰ ল'ৰাটোলৈ টি শ্বাৰ্ট এটা কিনিম সৰু, আৰু দিওঁৱেই ঈদত প্ৰায়। তো সেইকাৰণে বোলো ওলাই আহোঁতে মানে চান্সতে ডান্সটো মাৰি লওঁ, নে কি কয়? ৰেষ্টুৰেণ্ট বুক কৰিবলৈ অহা কথাটো কৰা নহয়, কাম আছিলে বুলি কৈছিলোঁ, এতিয়া কৈ দিওঁ। যিহেতু মোৰ বাৰ্থডে পাইছেহি, তো মোৰ মৰমৰ ইউটিউবাৰৰ দ্বাৰা চিনাকি হোৱা বা কেইগৰাকীমান আছে ন, আপোনালোকে দেখিছে, তো সেইকাৰণে মানে বাঘজনীকটো মই কিবা এটা খুৱাবই লাগিব। তো ভাবিছোঁ কোনোবা এখন ৰেষ্টুৰেণ্টলৈ পাতি থৈ যাওঁ, কথাটো যিহেতু বুক হৈ থাকে ন আৰু ভৰ্তি হৈ থাকে যোৰহাটত, আৰু মই এনেই পতা কথা নাছিলে বাৰু, ঘৰততো একো নকৰোঁ, ডাঙৰ হ'লোঁ আজিকালি মনো নাযায়, কেক চেক নাকাটো দেই, কেক চেক কটা একো প্লেন নাই, আৰু মানে জাষ্ট বাঘজনীক মই খোৱাব আহিম আৰু অকণমান দেৰিকৈ পিছবেলা, আঢ়ৈটা তিনিটামানত দেই, চাই থাকিব আৰু। মই সিহঁতক জাষ্ট মাতিছোঁ বোলো কিবা এটা খাই যাবা আৰু, আৰু সদায় যেতিয়া ঘূৰিয়ে থাকোঁ বাহঁতৰ লগত। তো এতিয়া আমি গৈ আছোঁ কচৰি গলি, আৰু বাৰ্থডে কাপোৰ মই ল'লোঁ অলৰেডি, মই অনলাইনত মানে ল'লোঁ, সেইবোৰ বাৰ্থডে দিনাই দেখা পাব। আৰু তাৰপিছত ঈদো এবাৰ, তো সেয়াই আৰু, সেইবোৰ কিবাকিবি খোজকাজ বজাৰো আছিলে, কেইটামান কামো আছিলে, সেইকেইটা কামতে আহিছোঁ। তো চাই থাকক, ছানগ্লাছ কোনোদিন নিপিন্ধো মই, আজি পিন্ধিছোঁ, সেই পিকনিকত যে লৈছিলোঁ সেইখনে ছানগ্লাছ, সেই বাৰ লগত থাকি মই মানে পৰিৱৰ্তন হৈছে, মানে মোৰ পৰিৱৰ্তন আহি গৈছে, পৰিৱৰ্তন আহি গৈছে, কিন্তু ভালৰ কাৰণে আহিছে। আচলতে মানুহে
লাইফটা এনজয় কৰি লব লাগে সোৱালি হৈ থাকোতে এতিয়াহে ফিল কৰা গৈছে কথাটো বাঘজনী এতিয়া বিয়া হওয়া বাঘজনীৰ লগত থাকি গম পাইছে যে তেওঁলোকে জীৱন সুখী জীৱন নাই সেইটোৱে তো চাই দুজনী গম পাই নাই একদম একদম সৰু সৰু মিলি লওঁ আৰু মিলি লৈ পুৰা ঘূৰো আমি একদম আৰু এই বা যদিও মোতকৈ ডাঙৰ কেইবছৰ ডাঙৰ হ'বা ন ডাঙৰ কমপ্লিট কৰিলে ন কেতিয়াবা তাতে তো সেইকাৰণে ষ্টিল আমাৰ মানে সেইটো বন্ডিং নাই মানে একচুৱেলি আমি অহানা নে কি সেইখন উহানা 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 নে উহানা কিবা এটা অঁ কিবা এটা হয় আৰু প্ৰনাউঞ্চিয়েশ্যনটো আমাৰ ভুল হ'ব পাৰে নতুনকৈ খুলিছে ৰেষ্টুৰেণ্টখন প্ৰিন্স অফ ৱেলছৰ মানে ইঞ্জিনিয়াৰিং কলেজখনৰ ফ্ৰণ্টে ফ্ৰণ্টে আৰু এতিয়া মই কথাটো আধৰা কৈছিলোঁ নহয় লাগিলে বয়সত ডাঙৰ হ'লেও আমি মানে বন্ধু নিচিনাকৈ থাকোঁ ন একচুৱেলি আমাতকৈ বাকেইজনীও আমাৰ বাবিলাকো আমাতকৈ ডাঙৰ হয় কিন্তু তথাপিও বাহঁতক বা নিচিনা নালাগে একদম লগৰ নিচিনা লাগে নিজৰ মাকো আনকি লগৰ নিচিনাই লাগে ন সেইকাৰণে মানে সেনেদৰে থাকে নতুন ৰেষ্টুৰেণ্টখনত মানে টিউজডে বন্ধ থাকে মোৰ বাৰ্থডে যিহেতু টিউজডে পৰিছে সেইকাৰণে নহ'ব তেতিয়া মানে বেলেগ ক'ৰবাত বিচাৰিব লাগিব তাতে আমি ভালকৈ খাম বুলি ভাবিছোঁ তাত অকল সেইকাৰণে নতুন যিহেতু আৰু ককেইটা খালোঁ আৰু ভাল লাগিল বাৰু দেই বেয়া নালাগিল ভালেই ধুনীয়া এ চি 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 পৰা ধুনীয়াকৈ আছে আৰু অলপ ঠাণ্ডাও হৈ ল'লোঁ এতিয়া খোজকাঢ়ি আহিছোঁ আমি দুজনী মানে হেৰি নকৰোঁ এই জমাই থাকে মানুহজনীয়ে টেম্পু চেম্পু আমি নলওঁ মানে আমি যিমানে আমি মানে পইচা ৰখোৱা কিন্তু খাওঁতে খৰচ কৰি দিওঁ খাওঁতে কাপোৰ কিনোতে একেবাৰে উৰি যায় এতিয়া আমাৰ কেয়াৰ নাই কিন্তু যে আমি ফিজিকেলি মানে আমাৰ কিবা হৈছে সেইটো আমি ফিল নকৰোঁ এতিয়া ন এনে ভিডিঅ' বনাই সেইটোতে মানে আগৰ কম্পিউটাৰ ক্লাছ কৰা মেম এগৰাকীয়ে ঐ ঐকে ইমানে মাতিছে নহয় বিশ্বাস মানে চাবলৈও মানে সময় নেকি মানে এনেকুৱা ফটোৱা বস্তু নে বাৰু মই বাৰু ঠিক আছে গৈ থাকোঁ কচুৰি গলি কি কি লওঁ দেখুৱাম বাৰু দেই তো এয়া মই আহি গ'লোঁ কচুৰি গলি আৰু এখন এখন হ'লচেল দোকান হয় তাত চব বস্তু হ'লচেল ৰেটতে দিয়ে দাদাজন বহুত বেছি ভাল মানে মোক একদম যিমানটো কমত পাৰে সিমানটো কমত দিয়ে আৰু প্ৰায় মই তাৰ পৰাই বস্তু লওঁ সেইকাৰণে মানে কম দামতে পাওঁ যে বহুতখিনি ল'ব পাৰোঁ তো মানে কনফিউজ কোনযোৰ লওঁ কোনখন লওঁ মানে এইখনে ল'বলৈ কৈছে কিন্তু এইখনকে লওঁ তেনেহ'লে মোৰ কিন্তু ভাল লাগিছিলে নহ'লে মই এইখনে ল'লোহেঁতেন কিন্তু মই নিপিন্ধো ধুনীয়া ধুনীয়া একদম কাপোৰ দেখাই আছে পিছে দাদা দোকানত একদম কাপোৰ পূৰা একদম এলেকে আহোঁ অঁ ল'বলৈ ভাল লাগে শাড়ীখন ধুনীয়া লাগিছে কেনেকুৱা লাগিছে আপোনালোকে জনাব জেঠাই কাৰণে লৈছোঁ ভাল লাগিছে ব্লাউজ পিচটো দেখাব নি নোৱাৰিব চাগে ন আৰু দাদা ইয়াত পূৰা প্ৰাইচবিলাক ৰিজনেবল পায় ন হিজাব চিজাবো পোৱা যায় ইয়াত দেই বহুত মাইকী মানে চাব বিচাৰে হিজাব ক'ত পায় ক'ত পায় বিচাৰি থাকে ইয়াতে ধুনীয়া ধুনীয়া হিজাব থাকে মই আমালৈ ইয়াৰ পৰাই নিওঁ লোকেশ্যনটো এতিয়া মই বুজাব নোৱাৰিম কচুৰি গলি সোমাই আহিব বালাজী ষ্ট'ৰ ন ঠিক আছে এখন লওঁ আৰু তাত মিটাৰ কাপোৰো বহুত ধুনীয়া ধুনীয়া আছিল আচলতে ব্লাউজ চাউজ বনাবৰ কাৰণে শাৰী তাৰী চেলোৱাৰ টেলোৱাৰ তো তাতে যাব পাৰে আৰু মই এই দুটা ল'লোঁ মিটাৰ কাপোৰ মানে ব্লেকত দুটা যে দেখিছে এটা চিলভাৰ থকা আৰু এটা ব্লেকত চুমকি থকা ব্লাউজ চিলাবৰ কাৰণে লৈছোঁ আচলতে ব্লেকটো একেবাৰে ব্লেকত চুমকি থকাটো মই জেঠাইলৈ লৈছোঁ আৰু ইটো মোৰ কাৰণে লৈছোঁ কেতিয়াবা মানে কিবা বিয়া বাৰু কাৰোবাৰ থাকিলে মানে চিলাই ল'ম ভাবিছোঁ কোনোবা চাৰি তাৰিৰ লগত মিলাই ব্লেকটো চবৰ লগতে যায় যিহেতু আৰু চিলভাৰটোও যায় কেতিয়াবা কেতিয়াবা কিছুমান হেৰিৰ লগত চাৰি তাৰিৰ লগত মেখেলা চাদৰ চাৰি সকলোতে যায় আৰু সেইকাৰণে লৈ লৈছোঁ মানে আহিলেই পটককৈ লৈ মেলি যাওঁ আৰু মিটাৰো তাত কমকৈ লয় বাৰু এতিয়া মই আপোনালোকক বুজাব নোৱাৰিম তালৈ যাব বজাৰ হৈ গ'ল মোৰ বজাৰ কৰিলেও ঢেৰ বজাৰ নহয় আৰু মানে জেঠাইলৈ ল'লোঁ পোৱালিটোলৈ ল'লোঁ আমাৰ এতিয়া আমি ৰেষ্টুৰেণ্টখন সুধিবলৈ যাম এতিয়া সুধিবলৈ যাম ৰেষ্টুৰেণ্ট বুক কৰা হৈ গ'ল ৰেষ্টুৰেণ্টৰ নাম কি বাৰ্থডে দিনাই গম পাব বাৰ্থডে ব্লগটোত আৰু আজি আমি এতিয়া ভেজ থালী এখন দিছোঁ দুজনীয়ে ভাতকে খাওঁ বুলি ভাবিলোঁ পেটটো ভৰিব আৰু গেছেছ নহয় আৰু তো চাই থাকিব ভিডিঅ'টো আৰু এয়া আমাৰ ভেজ থালী আহি গ'ল ভাবিলোঁ আপোনালোকক দেখুৱাই দিওঁ আৰু খুব ধুনীয়াকৈ দিছে আচলতে বহুত বেছি ভাল লাগিল ৰেষ্টুৰেণ্টখনৰ নামটো মই বাৰ্থডে দিনাই জনাম বাৰু দিয়ক সেই বাৰ্থডে ব্লগটো চাব খালি আৰু লগতে এইবোৰ খৰিচা আচাৰ সকলোবোৰ দিছিলে নেমু চেমু তো অলপমান এয়া খাই থাকোঁতে সুস্মিতা বাই ভিডিঅ' কৰি দিছিল ভাল লাগিল বাৰু
এতিয়া ঘৰা ঘৰি হওঁ আৰু সুস্মিতা বাৰ লগত ভাল লাগিল আজি দিনটো ভালকৈ এনজয় কৰিলোঁ আমি আৰু তো ভিডিঅ'টো ভাবিছোঁ ইয়াতে এণ্ড কৰোঁ যদি ব্লগটো ভাল লাগিল তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰি নিব তেন্তে বাই বাই সফর ইয়ে সাঁসো কা টুটা তো নহি হাতো সে উসকা হাত ছুটা তো নহি ইতনি